হাই ফ্ৰেণ্ডছ, দিখৌ ব্লগছৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু শাৰদীয় পূজা আহি আছে, শাৰদীয় পূজাৰ উপলক্ষে এই খাৰুপেটীয়াৰ টাইগাৰ ক্লাবৰ সৌন্দৰ্যত তেওঁলোকে চন্দ্ৰযান 3 আৰ্হিৰে এটা 50 ফুট ওখ, মানে 50 ফুট ওখ চন্দ্ৰযান 3 ৰকেটটো বনাব আৰু তেওঁলোকে পূজা মণ্ডপৰ আগত সজাব। আৰু সেই সজোৱাৰ দায়িত্ব, গোটেই কামখিনিৰ দায়িত্ব লৈছে আমাৰ শিৱসাগৰ নাজিৰাৰ আলিহাৰৰ ভাইটিয়ে, আমি যাক ৰাজু বুলি চিনি পাওঁ। আৰু তেওঁৰ যিটো চিত্ৰকলা কেন্দ্ৰ আছে নাজিৰাত, সেই চিত্ৰকলা কেন্দ্ৰৰ যিসকল মানে ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ সহায়ত তেওঁলোক গোটেই গ্ৰুপটো গৈছে তালৈ। তাত গৈ পেলাই তেওঁলোকে মানে সেই কাম কৰি আছে আৰু তাৰ এটা ভিডিঅ' মোলৈ প্ৰেৰণ কৰিছিলে। সেই ভিডিঅ'টো আপোনালোকক দেখাব বিচাৰিছোঁ, কিমান কষ্টৰে কিমান ধুনীয়াকৈ গোটেই চিষ্টেমটো বনাই আছে, তাৰ এটা ভিডিঅ' আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। তো চাই থকা ভিডিঅ'টো নিশ্চয় ভাল পাব। নমস্কাৰ, মই আলি হাইদৰ। যিহেতু মোৰ ঘৰ, সকলোৱে জানে মোৰ ঘৰ শিৱসাগৰ নাজিৰাত, আৰু বৰ্তমান মই আছোঁ খাৰুপেটীয়া। খাৰুপেটীয়া যিহেতু টাউনৰ মাজতে, তাত এখন পূজা মণ্ডপৰ কাম মই কৰি আছোঁ আৰু মোৰ সহযোগী শিল্পীসকলো আছে। যিহেতু কাম বহুতখিনি আগবাঢ়িছে, প্ৰায় 50%ৰ ওপৰত কাম হৈ গৈছে আৰু কাম কৰিবলৈ বাকী আছে। চেষ্টা কৰিছোঁ যেন যিমান পাৰোঁ সুন্দৰ কৰিবলৈ। খাৰুপেটীয়াত আমি প্ৰথমবাৰ এনেকৈ দুৰ্গা পূজা মণ্ডপ বনাইছোঁ। আগতে আমি মণ্ডপ বনাইছোঁ, যিহেতু খাৰুপেটীয়াত এইবাৰ প্ৰথম আমি বনাইছোঁ। বহুখিনি কাম চলি আছে আৰু আৰু মোৰ শিল্পীসকলে কাম কৰি আছে, মই দেখাই গৈছোঁ। এইবোৰ কাম চলি আছে, সেইকেইখন কাম প্ৰায় আমি নাজিৰাতে কৰি আনিছিলোঁ। ইয়াত যিবোৰ কাম কৰিব আছে অলপ অলপ কৰি আছোঁ। এয়া মোৰ সহযোগী শিল্পী জিয়াউদ্দিন আহমেদ, তেখেতে বনাই আছে, পেইণ্টিং কৰি আছে। আৰু আমাৰ থিমটো হৈছে চন্দ্ৰযান 3, চন্দ্ৰযান 3 ওপৰতে ইয়াত পেইণ্টিং হৈছে। আৰু লগতে আমি এখন চন্দ্ৰযান 3 এখন ফ্ৰণ্টৰ যিহেতু গেটখন হ'ব, গেটখনত আমি চন্দ্ৰযান 3 ছবিখন বনা মানে এটা মডেল হিচাপত বনোৱা হ'ব। এই মডেলটো প্ৰায় 50 ফুট তলৰ পৰা ওপৰলৈকে 50 ফুট হাইট হ'বগৈ। এয়া আমাৰ সহযোগী শিল্পী মিফতাউল হুছেইন, কাম চলি আছে। শিল্পী প্ৰশান্ত বৰুৱা, তেখেতেও কাম কৰি আছে। প্ৰায় বহুখিনি কাম আগবাঢ়িছে। যিহেতু আমি ইয়াত যিহেতু গোটেই শিল্পীখিনি অহা নাই, আমি নাজিৰাত যিহেতু বহুখিনি কাম কৰি গ'লোঁ, এইখিনি কৰিয়ে আনিছোঁ নাজিৰাৰ পৰা। আৰু আমাৰ লগত আছে নজৰুল হুছেইন, অজয় মুণ্ডা, তেওঁলোক দুজন ইয়ালৈ অহা নাই, পাছৰ সময়ত আহিব। আমি অকণ মিলাই মিলি কাম কৰি আছোঁ। আৰু লগতে চন্দ্ৰযান 3 যিটো বস্তু আপোনাৰ এটা মডেল হ'ব, সেই মডেলৰ কাম চলি আছে। এয়া কাঠমিস্ত্ৰীয়ে কাম কৰি আছে। সকলো আমাৰ শিৱসাগৰ নাজিৰাৰে হয়। ৰবিদা কাম কৰি আছে। এইবোৰ যিটো ফ্ৰেম বনি আছে, এইবোৰ পাচি আনিছোঁ, এইবোৰো কাম হ'ব। আ
খাৰুপেটি টাইগাৰ ক্লাব সহযোগী সকলোৱে কামত লাগি আছে, পাছলৈ আৰু দেখুৱাম, ধন্যবাদ।